Hello everyone, welcome to this new session of Write Smart with the Smart Aspirant. So, Zwakali amar prelims result out hoise, and it is a very high time that we should start our mains preparation. So, Junbur candidates protham bar babe a Write Smart series or video to sai ase telokok moi brief intro dibo bisarisu je series to ki hoy. এই সিরিজটোত মেইনলি আমি এটা APSC বা UPSCৰ যোনটো মেইনছৰ থিম হয় সেইটো আমি ডিসকাস কৰোঁ সেইটোৰ ওপৰত আমি ভ্যালু এডিশন পইণ্টছ কালেক্ট কৰোঁ সেই টপিকটো আমি ব্ৰেইনষ্টৰ্ম কৰোঁ এণ্ড এট লাষ্ট সেই টপিকটোৰ ওপৰত যোনবোৰ PYQ আহিছে আমি হেনেকুৱা PYQ এটা এটেম্প কৰিবলৈ ট্ৰাই কৰোঁ ৰাইট এণ্ড এই সেশনটোৰ যিমান যি নোটছ হ'ব PDF হ'ব সেইবোৰ মই গোটে মোৰ টেলিগ্ৰাম চেনেলত আপোনালোকে পাই যাব you can scan this QR or you can search this ID on the Telegram. So let's not delay. আমি অলপ দেৰি নকৰাকে আমাৰ টপিকটো ষ্টাৰ্ট কৰোঁ সো আমাৰ আজিৰ টপিকটো হৈছে সি লেভেল ৰাইজ সো লাষ্ট ইয়াৰ APSC CCE 2024 ত এইটো আমাৰ কোৱেশ্চন আহিছিলে এণ্ড আমাৰ UPSC মেইনছত এনেকুৱা সেম কোৱেশ্চন অন দ্য সেম থিম দুবাৰ ৰিপিট হৈছে এতিয়ালৈকে সো আপোনালোকে যদি এই লেকচাৰটো কমপ্লিটলি চাই তেনেহ'লে আপোনালোকৰ এটা ইম্পৰ্টেণ্ট টপিক যোনটো মেইনলি আহিব পাৰে ফ্ৰম দ্য পাৰ্সপেক্টিভ অফ GS1 তো আহিব পাৰে বা GS3 ডিজাস্টাৰটো আহিব পাৰে সো এই টপিকটো আপোনালোকৰ ক্লিয়াৰ হৈ থাকিব এণ্ড এই টপিকটো ৰিলেটেড আপোনালোকে প্ৰপাৰ ডাটা এণ্ড ভ্যালুৱেশ্যন মেথড আপোনালোকে পাই যাব সো কোৱেশ্চনটো হৈছে যে some islands of the world are under high risk of submergence এটা মই submergence মানে কৈ দিও যোনবোৰ স্টুডেন্টছে মিনিং গম নাপায় submergence মানে যেতিয়া পানী বাঢ়িব তেতিয়া তেওঁলোকৰ সৰু সৰু যোনবোৰ আইল্যান্ডছ থাকিব সেইবোৰ ডুব যাব ডিউ টু দ্য ৰাইজ অফ সি লেভেল যেতিয়া সি লেভেল বাঢ়িব তো যোনবোৰ স্মল আইল্যান্ডছ হয় সেইবোৰে থ্ৰেট ফেস কৰিব অফ গেটিং সাবমাৰ্জড discuss how an impending situation can be addressed তো মেইনলি আমাৰ কোৱেশ্চনত খুদিছে যে আমি কেনেকৈ এনেকুৱা ধৰণৰ প্ৰবলেমবোৰ সলভ কৰিব পাৰো এড্ৰেছ কৰিব পাৰো ৰাইট এতিয়া প্ৰবলেমটো সলভ কৰিবলৈ হলে আমি গম পাব লাগিব যে একচুয়ালি প্ৰবলেমটো হয় কি প্ৰবলেমটো কিয় হয় ঠিক আছে প্ৰবলেমটোৰ মেইনলি কি সিকোয়েন্স হয় ৰাইট প্ৰথমতে কি হয় দেন কি হয় এণ্ড সি লেভেল ৰাইজ হলে সৰু সৰু আইল্যান্ডে কেনেকুৱা ধৰণৰ প্ৰবলেম মেইনলি ফেস কৰে কেনেকুৱা ধৰণৰ কনসিকুৱেন্সেস তেওঁলোকে ফেস কৰিব লাগে সো সেইটো হৈছে মেইন আমাৰ কনসাৰ্ন সো আমি আজিৰ ক্লাছটোত প্ৰপাৰলি আমি ডিসকাস কৰিম গোটেই টপিকটোৰ ওপৰত এণ্ড এটো হৈছে আমাৰ নোটছ সো সি লেভেল ৰাইজ একচুয়ালি কি হয় এটা কোড দিয়া আছে এটা when the ocean rises the geography of human habitation changes এটা sea level rise mainly হয় কিয় and কি হয় right definition দিয়া আছে proper definition এটা আছে sea level rise refers to long term increase in the average level of ocean তো oceanৰ যোনটো average level হয় পানীৰ যোনটো level হয় হেতু যেতিয়া with time বাঢ়িব হেতুকে মেইনলি sea level rise বুলি কোৱা হৈছে এটা আপোনালোকে ভাবিব যে পানীৰ যোনটো হাইট হেতু কিয় বাঢ়িব ৰাইট সো আপোনালোকে ডেফিনেটলি পঢ়িছে ৰিগাৰ্ডিং পলিউশন ক্লাইমেট চেঞ্জ গ্ৰীন হাউস ইফেক্ট তো যেতিয়া হেনেকুৱা ধৰণৰ ফেনোমেনা হয় মেইনলি কি হয় ওশেনৰ যোনবোৰ ওয়াটাৰ হয় হেতু এক্সপান্ড হয় থাৰ্মাল এক্সপানশন হয় যাৰ বাবে কি হয় ওয়ার্ম ওয়াটাৰ এক্সপান্ড হয় ঠিক আছে যাৰ বাবে কি হয় আমাৰ গ্লেচিয়াৰ মেল্ট হয় বহুত জায়গাত আমাৰ স্পেশালি এন্টাৰ্কটিকাত যোনবোৰ গ্লেচিয়াৰছ আছে সেইবোৰ গ্লেচিয়াৰ মেল্ট হ'বলৈ ধৰে গ্লেচিয়াৰ মেল্ট হৈছে মানে কি হৈছে যে বৰফবোৰ গলিব ধৰিছে যেতিয়া বৰফ গলে আমি গম পাওঁ যে কি হয় বৰফৰ পৰা পানী হয় সো যেতিয়া পানী হ'ব ট্ৰান্সফাৰ হ'ব টু ওয়াটাৰ তো ওয়াটাৰৰ যোনটো ভলিউম হ'ব এটো বাঢ়িব ইন দা ওশেনছ তো আলটিমেটলি কি হ'ব যোনবোৰ আইল্যান্ডছ এণ্ড যোনবোৰ নেশনছ বহুত পানীৰ কাষত থাকে তেওঁলোকে মেইনলি ফেস কৰিব অফ দা থ্ৰেট অফ গেটিং সাবমাৰ্জড তো তাতে মেইনলি কি হ'ব আমাৰ আইস শিট আমাৰ গলিব ধৰিব আইস শিট লস হ'ব গ্ৰাউণ্ড ওয়াটাৰ এক্সট্ৰেকশন হ'ব ওয়াটাৰ ট্ৰান্সফাৰ ফ্ৰম ল্যান্ড টু ওশেন যেতিয়া টেৰিষ্টৰিয়েল এৰিয়াৰ পৰা গ্ৰাউণ্ড এৰিয়াৰ পৰা যেতিয়া পানীত ওশেন ওয়াটাৰত যাব ওশেনত যেতিয়া ওয়াটাৰ যাব তেতিয়া আমাৰ সি লেভেল ৰাইজ হ'ব দেন ল্যান্ড সাবসিডেন্স সিঙ্কিং ল্যান্ড ইনক্ৰিজেস ৰিলেটিভ সি লেভেল ৰাইজ হয়তো দুটা ধৰণে আমাৰ সি লেভেল ৰাইজ হ'ব পাৰে হয়তো আমাৰ পানীৰ হাইটটো বাঢ়ি আছে বা আমাৰ ল্যান্ডৰ হাইটটো কমি আছে যদি আমাৰ ল্যান্ড সাবসিডেন্স হয় তেতিয়া মেইনলি আমাৰ ল্যান্ডৰ হাইটটো আমাৰ কমি যাব যাৰ বাবে কি হ'ব বেছি থ্ৰেট ফেস কৰিব ৰাইট সো যোনটো সি লেভেল ৰাইজ হয় ইট ইজ বোথ আ ক্লাইমেট চেঞ্জ হয় driven phenomena and a local phenomena
কিয় ইনফ্লুৱেঞ্চ হয় বিকজ অফ লেণ্ড ছাবচিডেঞ্চ গ্ৰাউণ্ড ৱাটাৰ এক্সট্ৰেকশ্যন এণ্ড অ'চেন ডাইনামিক্স তো এইকেইটা মেইনলি হৈছে আমাৰ লোকেল ৰিজনছ আৰু গ্ল'বেল ৰিজনছ হৈছে মেইনলি আমাৰ থাৰ্মেল এক্সপানশ্যন আইচ শ্বীট লছ মেল্টিং অফ গ্লেচিয়াৰ দিজ আৰ মেইনলি গ্ল'বেল ৰিজনছ চ' ইয়াতে মেইনলি আমাৰ IPCCয়ে এটা ৰিপৰ্ট দিছিলে IPCC AR6 ৰিপৰ্ট বুলি কোৱা হয় য'ত তেওঁলোকে মেইনলি কৈছিলে যে বাই দ্য ইয়াৰ অফ 2100 আমাৰ যোনটো সি লেভেল ৰাইজ হয় সেইটো 0.28 পৰা 1.01 mmলৈকে সেইটো বাঢ়ি যাব ঠিক আছে চ' এনেকুৱা ধৰণৰ ডাটা যদি আমাৰ প্ৰেজেণ্ট থাকে আমি সেনেকুৱা এটা এনচাৰ্ছ আমি যদি ডাটাৰে ষ্টাৰ্ট কৰোঁ মেইনলি কি হয় এটা বহুত ভাল এটা ইম্পেক্ট হয় অন দ্য এক্সামিনাৰ যে কেণ্ডিডেটে ভালকৈ ছাবজেক্টটো জানে আৰু হি হেজ ডাটা চ' যদি সেনেকুৱা ধৰণৰ কুৱেশ্যন আমাৰ 15 মাৰ্কৰ কুৱেশ্যনো যদি আহে যদি আমাৰ ভালেখিনি স্পেচ থাকে আমি এনেকুৱা ধৰণৰ ভেলুৱেশ্যনো কৰিব পাৰোঁ বাই ড্ৰয়িং দ্য ৱৰ্ল্ড মেপ আমি এনেকৈ ৱৰ্ল্ড মেপ বনাই কিনে আমি ৱৰ্ল্ড মেপত যোনবোৰ আমাৰ স্মল আইলেণ্ড নেশ্যনছ হয় যেনেকুৱা মালদ্বীপছ আছে আমাৰ ইয়াতে ৰাইট চিচেলিজ আছে যেন কিৰাবাটি আছে টুভালু আছে মাৰ্শ্বাল আইলেণ্ড আছে নোৱাৰু আছে এইবোৰ যিমান আইলেণ্ড আছে আমি যদি ৰাফলি এনেকৈ মাৰ্ক কৰি দিওঁ বাই ড্ৰয়িং দ্য ৱৰ্ল্ড মেপ তেতিয়া আমি +1 মাৰ্কছ এটা আমি এক্সট্ৰা স্ক'ৰ কৰিবলৈ সক্ষম হ'ম আৰু এনেকুৱা ধৰণৰ মেপ বনোৱা বেছি স্ক'প থাকিব আপোনাৰ যদিহে 15 মাৰ্কৰ কুৱেশ্যন আহে বিকজ তেতিয়া আপোনালোকে স্পেচ বেছি পাব যিহেতু আমাৰ এই কুৱেশ্যনটো 10 মাৰ্কৰ কুৱেশ্যন আছিলে ইয়াতে মেপ বনোৱা ইমান এটা প্ৰভিজন নাই বিকজ অলৰেডি আমাৰ তাত স্পেচ কম আছে আমি 2খন পেজত আমি প্ৰপাৰ এনচাৰ লিখিব লাগিব চ' এতিয়া যদি আমি কুৱেশ্যনটো চাওঁ কুৱেশ্যনটোত মেইনলি আমাৰ কি কি কম্পনেণ্ট আছে ফাৰ্ষ্ট অফ অল আমি এটা ডেফিনেশ্যন লিখিব লাগিব যে সি লেভেল ৰাইজ কি হয় ৰাইট আৰু সেইটোৰ থ্ৰেড কি আছে ঠিক আছে আৰু আমাৰ লগত যদি যিকোনো ধৰণৰ ডাটা আছে আমি সেই ডাটাৰে ষ্টাৰ্ট কৰিব পাৰোঁ দেন আমি যিহেতু কুৱেশ্যনৰ মেইন এটা পাৰ্ট হৈছে যে ডিছকাছ হাউ দ্য ইম্পেণ্ডিং চিটুৱেশ্যন কেন বি এড্ৰেছ চ' আমাক চলিউশ্যন দিব লাগে চ' মেইন ৱেটেজ মেইন স্পেচ আমি দিব লাগিব চলিউশ্যনৰ কাৰণে চ' আমি ট্ৰাই কৰিম যে এক পেজ বা এক পেজতছে বেছি আমি মেইনলি চলিউশ্যন লিখিবলৈ ট্ৰাই কৰিম আৰু এট লাষ্ট আমি এটা বহুত ভাল বেলেঞ্চ কনক্লুজন লিখিবলৈ ট্ৰাই কৰিম চ' এনচাৰটোৰ মেইনলি ষ্ট্ৰাকচাৰটো আমাৰ এনেকুৱা হ'ব যে প্ৰথমতে আমি এটা ব্ৰিফ ডেফিনেশ্যন লিখিম চি ৰাইজৰ বা আমি ডাটা দিম ঠিক আছে যে চি ৰাইজ কি হৈ আছে দেন আমি যেতিয়া পইণ্টছবোৰ লিখিম আমি পইণ্টছবোৰত আমি মেইনলি ট্ৰাই কৰিম যে যোনবোৰ আইলেণ্ড নেশ্যনছ হয় যেনেকৈ মই এটা দেখাইছিলোঁ মালদ্বীপ চিচিলিজ কিৰাবাটি টুভালু নোৱাৰু মাৰ্শ্বেল চ' এইবোৰ আইলেণ্ডছৰ মেইনলি আমি পইণ্টছবোৰ মেনশ্যন কৰিবলৈ ট্ৰাই কৰিম এজ এন এক্সাম্পল বিকজ যেতিয়া আমি এক্সাম্পল দিম তেতিয়া আমাৰ এনচাৰটো ছাবষ্টেঞ্চিয়েট হ'ব যে কেণ্ডিডেটজনে জানে একচুৱেলি ক'ত কেনেকুৱা কি হৈ আছে তেতিয়া আমাৰ এনচাৰটো জেনেৰিক হৈ নাথাকিব এভাৰেজ এনচাৰ হৈ নাথাকিব আমি সেইবাবে বেলেগ কেণ্ডিডেটছৰ পৰা কম্পেয়াৰ্ড টু আমি এক্সট্ৰা 1-2 মাৰ্কছ স্ক'ৰ কৰিবলৈ সক্ষম হ'ম ৰাইট চ' আমি যদি চাওঁ এতিয়া মেজৰ কনচিকুৱেঞ্চেছ কি হয় বা মেজৰ ইম্পেক্টছ কি হয় যেতিয়া আমাৰ চি ৰাইজ বাঢ়িব আপোনালোকে নিজে কিছুমান লজিকেলি ভাবি চাওক ৰাইট যে চি ৰাইজ হ'লে একচুৱেলি হয় কি ফাৰ্ষ্টটো হ'লে যোনবোৰ আমাৰ কোষ্টেল এৰিয়া হ'ব তেওঁলোকৰ মাটিবোৰ ডুব যাব তো কোষ্টেল এৰিয়াৰ কি হ'ব ইনাণ্ডেশ্যন হ'ব ল' লাইং এৰিয়াজ গেট ছাবমাৰ্জ তো যোনবোৰ ছাবমাৰ্জ হৈ যাব পাৰ্মানেণ্টলি দেন যোনবোৰ আইলেণ্ড থাকিব আইলেণ্ডবোৰো ছাবমাৰ্জ হ'ব কোষ্টেল ৰিজন হ'ব ৰাইট চেলিনাইজেশ্যন মানে কি হ'ব আমি গম পাওঁ যে অ'চেনত যোনবোৰ পানী থাকে সেইবোৰ আমাৰ চেলাইন ৱাটাৰ হয় ডেট মিনছ তাতে চল্ট কণ্টেণ্ট হাই থাকে তো যেতিয়া চি লেভেল ৰাইজ হ'ব যোনবোৰ চল্ট ৱাটাৰ হয় সেইবোৰ আমাৰ নৰ্মেল পানীত আমাৰ মিক্স হৈ যাব আৰু যোনবোৰ এভেইলেবল ৱাটাৰ থাকিব ফ্ৰেছ ৱাটাৰ সেইবোৰ আমাৰ পলিউট হৈ যাব বাই চল্ট ৱাটাৰ তো নৰ্মেল যোনবোৰ পানীৰ এভেইলেবিলিটি আছে সেইটো কমি যাব মানুহৰ কাৰণে ঠিক আছে চ' ইম্পেক্ট অন ফুড ছিকিউৰিটি ফৰ এক্সাম্পল ভাবা আপোনালোকে যে আইলেণ্ড নেশ্যন আছে তেওঁলোকে কিছুমান ধৰণৰ ক্ৰপ তেওঁলোকে ৰুইছে তেওঁলোকে মানে ফাৰ্ম কৰিছে ফাৰ্মিং এক্টিভিটিছ কৰিছে বাট যেতিয়া চি লেভেল ৰাইজ হ'ব যেতিয়া চল্ট ৱাটাৰ আহি যাব আৰু তেওঁলোকৰ যোনবোৰ এইবোৰ ক্ৰপ তেওঁলোকে লগাইছিলে খেতি কৰিছিলে সেইবোৰতো ডেফিনেটলি তেওঁলোকৰ কি হ'ব ক্ৰপবোৰ ফেইল হৈ যাব ক্ৰপবোৰ ছাৰ্ভাইভ কৰিব নোৱাৰিব চল্ট ৱাটাৰত ৰাইট ডিছপ্লেচমেণ্ট এণ্ড ক্লাইমেট মাইগ্ৰেশ্যন এইটো এটা বহুত ইম্পৰ্টেণ্ট পইণ্ট হয় আপোনালোকে যিকোনো ডিজাষ্টাৰত লিখিব পাৰে যেতিয়াই ক্লাইমেট চেঞ্জৰ কাৰণে পানী বাঢ়িব চি লেভেল ৰাইজ হ'ব আৰু আইলেণ্ডবোৰ ডুব যাব মেইনলি কি হ'ব সেইবোৰ আইলেণ্ড হেবিটেবল হৈ নাথাকিব তাতে মানুহবোৰ থাকিব নোৱাৰিব চ' যোনবোৰ মানুহবোৰে ফ'ৰ্চফুলি মাইগ্ৰেট কৰিব লাগিব চ' আমি ভেলু এডিশ্যনৰ কাৰণে এটা ভাল টাৰ্ম লিখিব পাৰোঁ যোনটো হৈছে ক্লাইমেট ৰেফিউজিছ চ' তেওঁলোক মেইনলি কি হৈ যাব ক্লাইমেট ৰেফিউজিছ হৈ যাব তেওঁলোকে দেন
কমাৰ্চিয়েল লছ হ'ব আমাৰ যোনবোৰ মেইন ইনফ্ৰাষ্ট্ৰাকচাৰ থাকে ক্ৰিটিকেল ইনফ্ৰাষ্ট্ৰাকচাৰ হৈ গ'ল আৰ্বান ইনফ্ৰাষ্ট্ৰাকচাৰ হৈ গ'ল চিভিক এমিউনিটিজ হৈ গ'ল সেইবোৰ বহুত বেছি চান্স থাকিব ডেমেজ হোৱা বায়'ডাইভাৰ্চিটিৰ ওপৰত ইম্পেক্ট পৰিব যোনবোৰ ফৰেষ্ট আছে ৱেটলেণ্ড আছে যোনবোৰ মেনগ্ৰোভ আছে সেইবোৰৰ ওপৰত ইম্পেক্ট পৰিব দেন আমি এটা ইম্পৰ্টেণ্ট মান লিখিব পাৰোঁ সেইটো হৈছে আমাৰ টুৰিজিম আৰু ব্লু ইকনমিৰ ওপৰত বিকজ আমি দেখা পাওঁ যোনবোৰ মেইনলি আইলেণ্ড নেশ্যনছ হয় তেওঁলোকে মেইনলি এটা ইম্পৰ্টেণ্ট চ'ৰ্চ অফ ইনকাম তেওঁলোকৰ কাৰণে যোনটো হৈছে সেইটো হৈছে মেইনলি তেওঁলোকে ৰিজৰ্টছ হোটেলছ সেইবোৰৰ ওপৰত ডিপেণ্ডেণ্ট হৈ থাকে মেইনলি টুৰিজিমৰ ওপৰত ডিপেণ্ডেণ্ট হৈ থাকে চ' তেওঁলোকৰ সেইবোৰ এক্টিভিটি কমি আহিব বিকজ মানুহবোৰ টুৰিষ্টবোৰ যাবলৈ ভয় কৰিব চ' তেওঁলোকৰ যোনটো লাইভলিহুড হয় সেইটোৰ ওপৰতো ইম্পেক্ট পৰিব ৰাইট দেন আমি এটা পলিটিকেল টাৰ্ম লিখিব পাৰোঁ যোনটো হৈছে আমাৰ ছভাৰেনিটি এণ্ড কালচাৰেল লছ ছভাৰেনিটি মানে হৈছে যে সেই নেশ্যনটোৰ যোনটো ছভাৰেন নেচাৰ আছে সেইটো থ্ৰেটত আহিব বিকজ কিয় তেওঁলোকৰ অস্তিত্বটো যোনটো হয় যে ছভাৰেন হ'বৰ কাৰণে কি এটা ইম্পৰ্টেণ্ট কম্পনেণ্ট সেইটো হৈছে এটা ডেফিনেট টেৰিটৰী থাকিব লাগিব নেশ্যন এখনৰ চ' ছাবমাৰেন্সৰ কাৰণে যদি আপোনালোকৰ টেৰিটৰীটো নোহোৱা হৈ যায় তেনেহ'লে আপোনালোকে ছভাৰেন নহ'ব ন' লংগাৰ ইউ উইল বি ছভাৰেন চ' আমি যদি এতিয়া ইণ্ডিয়াৰ কণ্টেক্সটত চাওঁ ইণ্ডিয়াৰ কাৰণে কিয় মেটাৰ কৰে ৰাইট চি লেভেল ৰাইজেছ হোৱাইট মেটাৰ্ছ ফৰ কাণ্ট্ৰি চ' আমি যদি চাওঁ আমাৰ বহুত বেছি দীঘল আমাৰ এটা কি আছে কোষ্ট লাইন আছে এই যিমানে আমাৰ দীঘল কোষ্ট লাইন সিমানে আমাৰ কি হয় আমাৰ ভালনাৰেবিলিটিটো বাঢ়ি যায় আৰু আমি গম পাওঁ যে আমাৰ বহুত কোষ্টেল ষ্টেট আছে ৰাইট এতিয়া কৰ্ণাটকা কেৰালা তামিলনাডু দেন ইফালে ৱেষ্ট বেংগল গুজৰাট তো যেতিয়াই চি লেভেল ৰাইজ হ'ব যদি ইণ্ডিয়ান অ'চেনত চি লেভেল ৰাইজ হয় তো আমাৰ যোনবোৰ আইলেণ্ড নেশ্যন আছে আন্দামান নিকোবাৰ লাক্ষাদ্বীপ সেইবোৰো বহুত বেছি হাই লেভেলত থ্ৰেট ফেচ কৰিব এণ্ড আমাৰ যোনবোৰ কোষ্টেল ষ্টেট আছে তেওঁলোকেও বহুত বেছি হাই থ্ৰেট ফেচ কৰিব আৰু এইবোৰ ছেম থ্ৰেটছ আমি এইকেইটাই হয় আমি ইয়াৰে কণ্টেক্সত লিখিব লাগিব খালিকৈ আমি এক্সাম্পলছবোৰ নাম চেঞ্জ কৰি দিম যেনেকুৱা আমি ইয়াতে বায়'ডাইভাৰ্চিটি লিখিলে আমি সুন্দৰবনছৰ ওপৰত লিখিব পাৰোঁ বা আমি চিটিজৰ এক্সাম্পল দিলে আমি মুম্বাইৰ বিষয়ে লিখিব পাৰোঁ চেন্নাইৰ বিষয়ে লিখিব পাৰোঁ ৰাইট তো এনেকৈ আমি এক্সাম্পলৰ নামবোৰ চেঞ্জ কৰি দিম বাট বাকী কনচিকুৱেঞ্চবোৰ ছেমে থাকিব চ' এতিয়া যদি আমি চাওঁ ৱে ফৰৱাৰ্ড কি কৰিব পাৰে যিহেতু আমি বুজিলোঁ যে প্ৰব্লেমটো কি হয় এতিয়া আমি বুজিবলৈ ট্ৰাই কৰিম যে একচুৱেলি চলিউশ্যনটো কি কৰিব পাৰি ঠিক আছে ফাৰ্ষ্ট চলিউশ্যনটো সেইটো হৈছে যে আমি যদি চি লেভেল ৰাইজ হৈ আছে যিকোনো আইলেণ্ড নেশ্যনত তেনেহ'লে আমি ট্ৰাই কৰিম যে চবতছে জল্দি আমি ট্ৰাই কৰিব লাগিব যে সিহঁতক আমি ইভেকুৱেট কৰিব লাগিব তেওঁলোকক তাৰ পৰা ৰেস্কিউ কৰিব লাগিব ডেট ইজ দ্য ফাৰ্ষ্ট ষ্টেপ ছেকেণ্ডটো হৈছে যে আমি ৰেজিলেঞ্চ বিল্ড কৰিব লাগিব মানুহৰ মাজত কমিউনিটি ৰেজিলেঞ্চ বিল্ড কৰিব লাগিব আমি নেচাৰ ইউজ কৰিব পাৰোঁ ফৰ এক্সাম্পল নেচাৰেল বাফাৰ লাইক মেংগ্ৰোভছ ঠিক আছে আমি সেনেকুৱা ধৰণৰ ৱেটলেণ্ড বাফাৰ আমি ক্ৰিয়েট কৰিব পাৰোঁ দেন আমাৰ যোনবোৰ গভৰ্ণমেণ্ট বেছ চলিউশ্যন আছে ফৰ এক্সাম্পল আমাৰ PM মোদীয়ে কোৱা আমাৰ মিছন লাইফ আছে মিছন লাইফৰ আণ্ডাৰত আমি কি কৰিব পাৰোঁ যে ইণ্ডিভিজুৱেল একশ্যনছ আমি কালেক্টিভ লেভেলত আমি প্ৰমোট কৰিব পাৰোঁ যাৰ বাবে কি হ'ব আমি নেচাৰটো ছেভ কৰিব পাৰিম ফৰ এক্সাম্পল ৱৰ্ল্ডৰ চব মানুহে যদি এটা বেষ্ট প্ৰেক্টিছ তেওঁলোকে ডেভেলপ কৰে যে তেওঁলোকৰ ঘৰত ভাবক যে গাড়ী আছে পাৰ্চনেল গাড়ী বাট তেওঁলোকে কামত যাবলৈ মেইনলি চুজ কৰি আছে পাব্লিক ট্ৰান্সপৰ্ট চ' এনেকুৱা ধৰণৰ প্ৰেক্টিছ যদি চবে কৰা ষ্টাৰ্ট কৰি দিয়ে মেইনলি কি হ'ব যে যোনটো অভাৰঅল আমাৰ পলিউশ্যন আছে যোনটো গ্ৰীণ হাউচ ইফেক্ট আছে সেইটো কমি যাব সেনেকুৱা বহুত ধৰণৰ বেলেগ এক্সাম্পলো হ'ব পাৰে ফৰ এক্সাম্পল মানুহে চবে প্লাষ্টিক ইউজ কৰে ফৰ দ্য ডেইলি লাইফ চ' এই প্লাষ্টিকৰ ইউজটো যদি আমি পেপাৰ বেগেৰে ৰিপ্লেচ কৰোঁ তেনেহ'লে মেইনলি কি হ'ব প্লাষ্টিক পলিউশ্যন কম হ'ব ৰাইট চ' সেনেকৈ আমি কেনেকৈ ইণ্ডিভিজুৱেল লেভেলত ইচ এণ্ড এভৰি এফৰ্ট আমি মেটাৰ কৰিব পাৰে দেন ইম্পৰ্টেণ্ট ইনষ্টিটিউচনেল লেভেলত যদি আমি চলিউশ্যন দিওঁ সেইটো হ'ব আমাৰ যেনেকৈ কেনেকুৱা পেৰিছ এগ্ৰিমেণ্টত লছ এণ্ড ডেমেজ ফাণ্ড আছে আমি কেনেকৈ লছ এণ্ড ডেমেজ ফাণ্ডৰ দৰে ইম্পৰ্টেণ্ট প্লেটফৰ্ম এটা ইউজ কৰিব পাৰোঁ বা COP26 আছে বা আমাৰ গ্লাছগো ছামিট আছে তো এনেকুৱা ধৰণৰ যোনবোৰ ইণ্টাৰনেশ্যনেল প্লেটফৰ্ম আছে তাতে আমি কেনেকৈ ইউজ কৰিব পাৰোঁ ফৰ এক্সাম্পল ৰিচেণ্ট এইটো হৈছে আমাৰ এক্সাম্পল যোনটো বহুত বেছি হাইলাইটেড আছিলে ইন দ্য নিউজ সেইটো হৈছে যে ৰিচেণ্টলি COP26ৰ ছামিটত যোনটো টুভালু আইলেণ্ড নেশ্যনৰ যোনটো মিনিষ্টাৰ হয় তেওঁ কি কৰিছিলে যে তেওঁৰ যোনটো স্পীচ আছিলে ইনগ্ৰেল স্পীচ তো সেই স্পীচটো দিবলৈ তেওঁ মেইনলি পানীৰ মাজত থিয় হৈ কিনে স্পীচটো দিছিলে তো যেতিয়া তেওঁ এই স্পীচটো দিলে পানীৰ মাজত থিয় হয় তেওঁৰ এই স্পীচটো বহুত বেছি ভাইৰেল হৈ গ'ল আৰু এই ভাইৰেল হোৱাৰ টাইমতে মানুহবোৰে গম পালে এটা ৱৰ্ল্ড লেভেল যে টুভালুৱে কেনেকৈ চি লেভেল ৰাইজৰ প্ৰব্লেমটো ফেচ কৰি আছে যাৰ বাবে তেওঁলোকে আফটাৰ ছাম টাইম ছাবমাৰ্জো হৈ যাব পাৰে চ' এনেকুৱা ধৰণৰ আমি এফৰ্টছ এক্সপেক্ট কৰিব পাৰোঁ দেন আমি যদি চাওঁ কিছুমান ক্ৰিয়েটিভ এফৰ্ট যেনেকুৱা
কিৰিবাতি বুলি এটা আইলেণ্ড আছে আপোনালোকে মেপত দেখিছিলে চাগে কিৰিবাতি বুলি আইলেণ্ড সো এই কিৰিবাতি আইলেণ্ডটো কি কৰিছিলে তেওঁলোকে এটা কনসেপ্ট আনিছে হেতু হৈছে মাইগ্ৰেশ্যন উইথ ডিগনিটি দ্যাট মিন্স তেওঁলোকে কি কৰিছে যে তেওঁলোকে মাটি কিনিছে ফিজি নামৰ এটা আইলেণ্ড আছে তাতে গৈ কিনে তেওঁলোকে মাটি কিনিছে সো ডেট ইন ফিউচাৰ যদি সি লেভেল বহুত বেছি বাঢ়ে আৰু তেওঁলোকৰ আইলেণ্ডটো যদি মানে সাবমাৰ্জ হয় তেতিয়া তেওঁলোকে মেইনলি নিজৰ যোনটো পপুলেশ্যন আছে তেওঁলোকক তাতে ৰিসেটেল কৰা পাৰিব তাতে শিফট কৰা পাৰিব সো এনেকুৱা ধৰণৰ কিছুমান ক্ৰিয়েটিভ এক্সাম্পল আপোনালোকে লিখিব পাৰে ইন দা এক্সাম সো এতিয়া মেইনলি দেৰি নকৰাকৈ আমি মেইনলি ট্ৰাই কৰিম যে যোনটো আমাৰ কুৱেশ্যন আহিছিলে CCE 2024 এইটো কুৱেশ্যন আমি এক্সামত কেনেকৈ এড্ৰেছ কৰিব পাৰোঁ ৰাইট সো কুৱেশ্যনটো হৈছে মেইনলি যে some islands of the world are under the some islands of the world keyword হৈ গ'ল যে আমি আইলেণ্ডৰ এক্সাম্পল দিব লাগিব under the risk of submergence due to the rise of sea level তো কিয় submerge হ'ব because of rise of sea level discuss how so আমি ক'ব লাগে যে কেনেকৈ how such an impending solution can be addressed তো যদি আমি কুৱেশ্যনটো চাওঁ কুৱেশ্যনটো মেইনলি দুটা কম্পনেণ্টত ভগোৱা আছে ফাৰ্ষ্টটো হৈ গ'ল আমাৰ এইটো পাৰ্ট য'ত মেইনলি কণ্টেক্সটো দিয়া আছে যে আইলেণ্ড কিছুমান নেশ্যন আছে যোনবোৰে থ্ৰেট ফেচ কৰি আছে বিকজ অফ ছাবমাৰ্জেঞ্চ এণ্ড ছেকেণ্ড পাৰ্টত মেইনলি আমি ডিছকাছ কৰিব লাগিব যে কেনেকৈ আমি চলিউশ্যন দিব পাৰোঁ ৰাইট চ' প্ৰথমতে হৈছে আমাৰ যোনটো ডাটাৰে আমি ষ্টাৰ্ট কৰিছোঁ যে একৰ্ডিং টু IPCC AR6 ৰিপৰ্ট আমি কি গম পাওঁ যে বাই 2100 আমাৰ যোনটো চি লেভেল হয় এইটো এৰাউণ্ড 0.28 পৰা 1.01 মিটাৰ বাঢ়িব পাৰে by the time of 2100 so এনেকুৱা ধৰণৰ ইন্ট্ৰডাকশ্যন যদি আপোনাৰ অলৰেডি ৰেডিমেড থাকে তো এক্সামত আপোনালোকে বহুত বেছি টাইম ৱেষ্ট নহ'ব টু ব্ৰেইনষ্টৰ্ম অন দ্য টপিক ৰাইট থ্ৰেটেনিং দ্য ভেৰি এক্সিষ্টেঞ্চ অফ ল' লাইং আইলেণ্ড চ' ইয়াতে আমি মেইনলি কণ্টেক্সটো দি দিলোঁ যিহেতু আমাৰ চি লেভেল ৰাইজ হৈ আছে মেইনলি তাৰ কাৰণে কি হৈ আছে ল' লাইং আইলেণ্ডছবোৰে থ্ৰেট ফেচ কৰি আছে বা আপোনালোকে ইয়াতে যোনটো নতুন এটা টাৰ্ম আছে স্মল আইলেণ্ড ডেভেলপিং নেশ্যনছ SIDS বুলি কোৱা হয় SIDS which means small island developing nations এইটো আপোনালোকে মেইনলি এতে লিখিব পাৰে এনেকুৱা ধৰণৰ টাৰ্ম ৰাইট দেন এটা যদি আমি বাকী চাওঁ যে আমি কেনেকৈ আমি বডিটোত আমি ট্ৰানজিশ্যন কৰিছোঁ ৰাইজিং সি লেভেলছ ডিউ টু গ্ল'বেল ৱাৰ্মিং তো এটা আমি মেইনলি আমি ফেক্টৰ্ছ লিখিছোঁ যে কি মেইন ফেক্টৰ্ছ আছে যাৰ বাবে আমাৰ সি লেভেল ৰাইজ হয় য'ত আমি মেইনলি সি লেভেলৰ কনচেপ্ট অলপ ভালকৈ এক্সপ্লেইন কৰি দিম ৰাইট ৰাইজিং সি লেভেল ডিউ টু গ্ল'বেল ৱাৰ্মিং ৰাইট এটা পইণ্ট থাৰ্মেল এক্সপানশ্যন অফ অ'চেনছ এণ্ড মেল্টিং অফ গ্লেচিয়াৰ্ছ এণ্ড আইচ শ্বীটছ প'জ এণ্ড এক্সিষ্টেঞ্চিয়েল থ্ৰেট তো মেইনলি এইবোৰ ফেক্টৰ্ছৰ কাৰণে সি লেভেল হৈছে যাৰ বাবে এইবোৰ আইলেণ্ডছ মালদ্বীপছ টুভালু পানামা কিৰিবাতি এইবোৰ আইলেণ্ডৰ এক্সিষ্টেঞ্চৰ ওপৰত মেইনলি কুৱেশ্যন এৰাইজ হৈছে যে তেওঁলোকে এক্সিষ্ট কৰিব পাৰিব নে নোৱাৰে এটা মেইনলি আমাৰ কুৱেশ্যনৰ যোনটো আমি মেইন পাৰ্ট হয় সেইটোত আমি যাম চ' মই আপোনালোকক এটা জাষ্ট সৰুকৈ লিখি দিছোঁ ইয়াতে মেইনলি আমি কি ডিছকাছ কৰিলোঁ এইখিনি পাৰ্টত আমি ফেক্টৰ্ছ চালোঁ আৰু আমি মেইনলি এটা লিংকিং ষ্টেটমেণ্ট দিলোঁ যে কেনেকৈ আমি কানেক্ট কৰিব পাৰোঁ উইথ দ্য মেইন বডি ঠিক আছে চ' এতিয়া আমি মেইন বডিত যদি যাওঁ যোনটো চবতছে ইম্পৰ্টেণ্ট হয় চ' আপোনালোকে ভাবক যে এই যোনটো ফাৰ্ষ্ট পাৰ্ট আছিলে কুৱেশ্যন এইটোৰ এৰাউণ্ড 4 মাৰ্কছ মান এইটোৰ ওপৰত থাকিব এই ফাৰ্ষ্ট পাৰ্টটোৰ কাৰণে আৰু মেইন মাৰ্কছ থাকিব 6 মাৰ্কছ এইটোৰ ওপৰত ঠিক আছে এণ্ড কনক্লুজন মাৰ্কছ ডিষ্ট্ৰিবিউশ্যন চ' আমি যদি চাওঁ এড্ৰেছিং দ্য ইম্পেণ্ডিং চিটুৱেশ্যন তো কুৱেশ্যনত যোনটো আমাৰ টাৰ্ম আছিলে এড্ৰেছিং দ্য ইম্পেণ্ডিং চিটুৱেশ্যন এইটো তো এই টাৰ্মটো আমি ডাইৰেক্টলি ইয়াতে এজ আ হেডিং ইউজ কৰিম চ' ডেট এক্সামিনাৰে গম পায় যে উই আৰ এড্ৰেছিং দ্য ডিমাণ্ড অফ দ্য কুৱেশ্যন ঠিক আছে আৰু এনেকৈ আমি এটা বক্স বনাই দিম চ' ডেট সেইটো হাইলাইট হৈ থাকে চকুত চ' ইমিডিয়েট ইভেকুৱেশ্যন অফ পিপল ফ্ৰম হাই থ্ৰেট আইলেণ্ড চ' যোনবোৰ আইলেণ্ডে বহুত বেছি থ্ৰেট ফেচ কৰি আছে তেওঁলোকক আমি ইমিডিয়েট ইভেকুৱেশ্যন কৰিম চ' এটা এক্সাম্পল আছিলে সেইটো হৈছে যে আমাৰ যোনটো গাৰ্ডি চুকডুব নামৰ এটা কমিউনিটি আছে ইন দ্য পানামা আইলেণ্ড দে বিকেম দ্য ফাৰ্ষ্ট ইণ্ডিজিনাছ কমিউনিটি ইন দ্য লেটিন আমেৰিকা যোনবোৰক কমপ্লিটলি ইভেকুৱেট কৰোৱা হৈছে চ' পেনামাই মেইনলি আমাৰ চি লেভেল ৰাইজৰ প্ৰব্লেমছ ফেচ কৰি আছিলে যাৰ বাবে তেওঁলোকৰ যোনবোৰ কমিউনিটি আছিলে গাৰ্ডি চুকডুব বুলি তেওঁলোকক মেইনলি ইভাকুৱেট কৰাইছে তাৰ পৰা দেন আমি যদি এটা চাওঁ ছেকেণ্ড পইণ্ট
মাইগ্ৰেশ্যন উইথ ডিগনিটি যোনটো পইণ্ট আছিলে আমাৰ কিৰিবাতি যে মই এক্সপ্লেইন কৰিছিলোঁ অলৰেডি ইন দ্য শ্লাইডছ যে কেনেকৈ কিৰিবাতি এটা ইম্পৰ্টেণ্ট কনচেপ্ট লৈ আহিছিলে যোনটোক কোৱা হয় মাইগ্ৰেশ্যন উইথ ডিগনিটি ডেট মিনছ তেওঁলোকে ফিজিত তেওঁলোকে মাটি কিনিছে ঠিক আছে মাটি কিয় কিনিছে চ' ডেট দে কেন ৰিছেটেল দেয়াৰ পপুলেশ্যন ইন ফিউচাৰ যদি তেওঁলোকৰ যদি সি লেভেল ৰাইজ হয় তো তেওঁলোকে নিজৰ পপুলেশ্যনক ইয়াতে ৰিছেটেল কৰিবলৈ পাৰিব দেন কিছুমান প্ৰগ্ৰেছিভ মেজাৰ্ছ যেনেকুৱা আমি প্ৰিলিমছৰ কাৰণে মেইনলি আমি এই টাৰ্মটো পঢ়োঁ যোনটোক কোৱা হয় ইউৰোপিয়ান ইউনিয়নৰ ফিট ফৰ 55 পেকেজ ডেট মিনছ তেওঁলোকে যোনবোৰ ইম্পৰ্ট আহিব ইউৰোপিয়ান ইউনিয়নত যোনবোৰ ইম্পৰ্ট গুডছ যোনবোৰ বহুত বেছি কাৰ্বন ইণ্টেনচিভ হয় ফৰ এক্সাম্পল ইণ্ডিয়াই কিবা এটা প্ৰডিউচ কৰিছে আৰু সেইটো তেওঁলোকে এক্সপৰ্ট কৰি আছে ইন ইউৰোপিয়ান ইউনিয়ন আৰু ভাবক যে আপোনালোকে যে ইণ্ডিয়াত সেই গুডছটো প্ৰডিউচ হ'বলৈ বহুত বেছি হাই লেভেলত কাৰ্বন ৰিলিজ হৈছিলে কাৰ্বন ডাই অক্সাইড ৰিলিজ হৈছিলে বা পলিউশ্যন হৈছিলে চ' ইণ্ডিয়াই মে বি আমাৰ ডমেষ্টিক লেভেলত সেই গুডছটোৰ ওপৰত ইমান এটা টেক্স লগোৱা নাই ঠিক আছে বাট ইউৰোপিয়ান ইউনিয়নে কি কৰিব যোনবোৰ কাণ্ট্ৰিৰ পৰা এনেকুৱা কাৰ্বন ইণ্টেনচিভ গুডছ আহিব তেওঁলোকে বহুত বেছি তেওঁলোকৰ ওপৰত ইম্পৰ্ট ডিউটি লগাব চ' ডেট সেই গুডছবোৰ মেইনলি এক্সপেঞ্চিভ হৈ যায় চ' এনেকুৱা ধৰণৰ কিছুমান আমি ইনিচিয়েটিভ লিখিব পাৰোঁ চ' ডেট আমি গ্ৰীণ হাউচ গেছ কমাব পাৰোঁ গ্ৰীণ হাউচ গেছৰ এমিশ্যনছ আমি কমাব পাৰোঁ কাৰ্টেল কৰিব পাৰোঁ বা কাৰ্ভ কৰিব পাৰোঁ দেন ইউটিলাইজিং দ্য ইণ্টাৰনেশ্যনেল প্লেটফৰ্মছ অলৰেডি মই ডিছকাছ কৰিছোঁ ইন দ্য আৰ্লিয়াৰ PDF যে কেনেকৈ আমি ইণ্টাৰনেশ্যনেল প্লেটফৰ্ম ইউজ কৰিব পাৰোঁ যেনেকৈ আমি এই এক্সাম্পলটো লিখিম ইয়াতে যে COP26 টাইমত কেনেকৈ টুভালুৰ যোনটো ফৰেন মিনিষ্টাৰ আছিলে তেওঁ এড্ৰেছ কৰিছিলে COP26 ছামিটটো ফ্ৰম চি ৱাটাৰ ইটছেল্ফ নি ডিপ চি ৱাটাৰ তেওঁ এড্ৰেছ কৰিছিলে দেন কেনেকৈ আমি ইণ্ডিভিজুৱেল একশ্যনছ প্ৰমোট কৰিব পাৰোঁ টুৱাৰ্ডছ দ্য কালেক্টিভ গ'লছ আমি ইয়াতে মিছন লাইফৰ এক্সাম্পলটো দিছোঁ বাই প্ৰাইম মিনিষ্টাৰ মোদী মিছন লাইফ দেন আমি লাষ্ট এটা পইণ্ট দিছোঁ এইটো হৈছে আমি কেনেকৈ নেচাৰেল চলিউশ্যন যেনেকৈ আমি মেনগ্ৰোভছ ৱেটলেণ্ডছ কোৰেল ৰিফ এইবোৰ মেইনলি আমি ৰিষ্ট'ৰ কৰিব পাৰোঁ যদি আমি এইবোৰ ধৰণৰ আমি ৰিষ্ট'ৰ কৰোঁ নেচাৰেল যোনবোৰ বাফাৰ আছে চ' মেইনলি আমাৰ যোনবোৰ চি লেভেল ৰাইজৰ যোনটো প্ৰব্লেম হয় সেইটো আমি অলপ হ'লেও আমি অলপ কমাব পাৰিম প্ৰব্লেমটো বা অলপ হ'লেও আমি এটা ৰেজিলেঞ্চ ডেভেলপ কৰিব পাৰিম চ' এট লাষ্ট আমি এটা বেলেঞ্চ কনক্লুজন দিবলৈ ট্ৰাই কৰিম আৰু কনক্লুজনটো হৈছে যে দেয়াৰফৰ দ্য ছাৰ্ভাইভেল অফ দ্য স্মল আইলেণ্ড নেশ্যনছ ইজ নট জাষ্ট এন এনভাইৰমেণ্টেল কনচাৰ্ণ চ' যিহেতু আপোনালোকে দেখিছে যে যিমান আমি পইণ্টছ দিছোঁ সেইবোৰ মেইনলি মাল্টি ডাইমেনশ্যনেল পইণ্ট দিছোঁ যে ইণ্টাৰনেশ্যনেল লেভেলৰ পৰা পইণ্ট দিছোঁ কিছুমান যে ইণ্টাৰনেশ্যনেল প্লেটফৰ্ম ইউজ কৰিব লাগে বা আমি পইণ্টছ দিছোঁ যে আমি মিছন লাইফ ইউটিলাইজ কৰিব লাগে চ' পইণ্টছবোৰ বহুত বেছি মাল্টি ডাইমেনশ্যনেল হ'লে আপোনালোকে কনক্লুজনটো এটা ব্ৰড পাৰ্চপেক্টিভত লিখিব পাৰিব যে ইট ইজ নট এ এনভাইৰমেণ্টেল কনচাৰ্ণ বাট আ টেষ্ট অফ গ্ল'বেল ক্লাইমেট জাষ্টিছ চ' আপোনালোকে মেইনলি এনেকুৱা ধৰণৰ কিৱৰ্ডছ ইউজ কৰিবলৈ ট্ৰাই কৰিব এণ্ড আমি লিখিছোঁ যে নট জাষ্ট আ টেষ্ট অফ গ্ল'বেল ক্লাইমেট জাষ্টিছ বাট অলছ' solidarity and common but differences responsibility যোনটোক মেইনলি কোৱা হয় CBDR বুলি কোৱা হয় কমন বাট ডিফাৰেঞ্চেছ ৰেছপনচিবিলিটিজ চ' আপোনালোকে ট্ৰাই কৰিব যে কনক্লুজনটো সদায় বেলেঞ্চ লিখিবলৈ অপটিমিষ্টিক টোনত লিখিবলৈ আৰু পাৰিলে কিবা তাতে ইনিচিয়েটিভ বা কিবা ধৰণৰ তাতে ভেলুৱেট কৰি কিনে লিখিব চ' এইটো আছিলে মেইনলি আমাৰ আজিৰ কুৱেশ্যনৰ এনচাৰ যোনটো আছিলে আমাৰ APSC CCE GS1 2024ৰ question regarding the rise of sea level and submergence of the small island nations so this was the answer so I hope যে আপোনালোকে এইটো ভাল পাইছে and এইটো লেকচাৰৰ আপোনালোকক যদি PDF টো বিচাৰিছে of the handwritten PYQ so তাৰ বাবে আপোনালোকে এইটো মোৰ যোনটো চেনেলৰ QR কোড আছে আপোনালোকে স্কেন কৰিব পাৰে and scan কৰিলে you will get the access to the PDF and আশা কৰোঁ যে আপোনালোকৰ যোনবোৰ মেইনছৰ প্ৰিপেৰেশ্যন হৈ আছে বহুত ভাল ট্ৰেকত যাই আছে এণ্ড যদিও যাই থকা নাই আপোনালোকে ট্ৰাই কৰক যে এটলিষ্ট যোনবোৰ মেইনছ এক্সক্লুজিভ টপিকছ হয় সেইবোৰ আপোনালোকে কভাৰ কৰি লওক এজ চুন এজ পচিবল এণ্ড ট্ৰাই টু ৰাইট ডেইলি 2 to 3 এনচাৰ্ছ ফৰ ডেইলি এনচাৰ ৰাইটিং চ' আজিৰ কাৰণে ইমানে থেংক ইউ ভেৰি মাছ ফৰ দ্য জইনিং দ্য ছেশ্যন এণ্ড হোপ টু চি ইউ ইন দ্য নেক্সট ছেশ্যন থেংক ইউ হেভ আ গ্ৰেট ডে